দৰঙৰ খাৰুপেটিয়াৰ বালুগাঁও বজাৰৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ ৰপ্তানি কৰা হয় আৰু দৰঙৰ কৃষকসকলে উৎপাদন কৰা পাচলিসমূহ এইখন পাইকাৰী বজাৰলৈকে বিক্ৰী কৰিবৰ কাৰণে লৈ আহে। কি দৰত এই পাচলিসমূহ বিক্ৰী হৈ আছে এই বিষয়ে আমি জানিবলৈ কৃষকসকলৰ কথাবলৈ চেষ্টা কৰিম। প্ৰথমে দেখুৱাই লৈছোঁ এইখন এখন বৃহৎ পাইকাৰী বজাৰ আৰু এইখন পাইকাৰী বজাৰৰ পৰা আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে বিভিন্ন পাচলি ৰপ্তানি কৰা হয়। কৃষকসকলে কি মূল্যত বিক্ৰী কৰি আছে পাচলিসমূহ সেই বিষয়ে আমি কৃষকসকলে জানিবলৈ চেষ্টা কৰিম। ফুল কি দামত বিক্ৰী হৈছে? ফুল কি দাম কৈ আছে? চৈধ্য টকা। আৰু কি আনিছে? আর কি বানা নাই, এই বিক্রি হয়ে গেলে না? বিক্রি হওয়া নাই, 18-20 টাকা বিক্রি হব। কি কি লয়েছে? লেটসা কি দাম কয়েছে? 20 টাকা কয়ে আছে। দাদা ব্যবসায় নাকি? না না, ব্যবসায় না, গৃহস্থ মানুষ আমরা, গৃহস্থ খেতিয়ক। কি আনছে? কি আনছে? এই নেসারে আনিছো। আর 25 টাকা কইছে। কমি আছে, কমি আছে। এই বুধবারে 30 টাকা বেচিছো, আজি 25 টাকা কই আছে। হ্যাঁ, দাম সলনি হয়েছে, কমি আছে বহুত। তিতা কেলা তিতা কেলা মই লৈ আছো, 35 টাকা কই আছে। হয়, আপনি কি কিমান কিমান বেচি আছে? মই 40 টাকা বেচি রয়েছো, 40 টাকা। দাদা ব্যবসায়ী আৰু আছে, ব্যৱসায়ী আছে, কৃষক আছে, কি লৈ আছে? কি কি দাদা, কি আছে? কি আছে? নেচৰা কি দাম? 15 টকা। এইটো আপোনালোকে নিজে খেতি কৰে? অঁ, নিজে কৰোঁ। কিমান বিঘা খেতি? হা, কিমান বিঘা খেতি কৰিছে? আধা বিঘামান কৰিছোঁ। আৰু কি কি খেতি কৰে? আৰু বিলাহী কৰোঁ, মৰিচ কৰোঁ, ভোল কৰোঁ। দামবিলাক ঠিকে পাই? হা, দামবিলাক ঠিকে পাই? নাই, ঠিক নাপাওঁ, দাম নাপাওঁ। এই খেতি কৰোঁতে যদি খৰচ হয়, খৰচটো আহেনে? খৰচটো নাহে, কেতিয়াবা নাহে, কেতিয়াবা আহে। বিঘাত কিমান খৰচ হয়? বিঘাত খৰচ হয় 40-50 মান খৰচ হৈ যায়। বা লাগে, দৰি ৰছী লাগে, কামলা লাগে, ঔষধ লাগে, সাৰ লাগে, বহুত কিছু লাগে। এই পাচলিটোতো বেলেগলৈ বেলেগ ঠাইত যোৱাৰ লগে লগে দামটো বাঢ়ি যায়? অঁ, হয় হয়, যায়তো, যায়, বাঢ়ি যায়, বাহিৰত গ'লে বাঢ়ি যায়। কি কি লৈছে? আমি ঝালা আনিছোঁ। জলকীয়া কি দাম কৈ আছে? 43 টকা কৈ আছে। আৰু যাম, কৃষকসকলৰ কথা চেষ্টা কৰিম। নেচৰা দেখিছোঁ, নেচৰা লৈছে আপুনি? নেচৰা আনিছে আপুনি? নেচৰা কি কি দাম? নেচৰা 20-25। আৰু কি লৈ? আমি মৰিচ আনিছোঁ। হয়, জলকীয়া নেচৰাৰ দামটো ঠিকে পাই আছে, কমিছে? আৰু কি হওক আছে? বালুগাঁও এইখন বজাৰৰ পৰাই অসমৰ বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ ৰপ্তানি কৰা হয়। তিতা কেৰেলা 30 টকা বিক্ৰী হৈ আছে, 30-35। কিমান আনিছে? এইটো 2 পেটি আনিছোঁ। আৰু কি আনিছে? বিন আনিছিলোঁ, বিনছ, বিন 30 টকাত বিক্ৰী কৰিলোঁ। দাদা কি কেৰেলা ওলাইছে? 30-35, অলপ কমিছে। কালি 40 টকা বিক্ৰী কৰিছে, আজি 35 কৈ আছে। কালি 40 টকা বিক্ৰী কৰিছে, আজি 35 কৈ আছে। এইসকল কৃষক, তেওঁলোকে অতি কষ্টৰে তেওঁলোকে খেতি কৰে আৰু এই খেতিসমূহ এইখন পাইকাৰী বজাৰলৈকে বিক্ৰী কৰিবৰ কাৰণে লৈ আহে। জিকা দাম এতিয়া 20-22 টকা কৈ আছে, 20-22 টকা কৈ আছে, 20-22 টকা কৈ আছে দাম। দামটো কম হৈছে? কমে, এইকেইদিন মোটামুটি 30-35 টকা আছিল, আজি আৰু বজাৰ একদম ঢিলা বেয়া। দাদা কি লৈ আহিছে? এই খীৰা লৈ আহিছোঁ, এইটো খীৰা। কিয়? এতিয়া অলপ কমিছে, আগতে 30 টকামান আছিল, এতিয়া 20-22 টকা। এইখিনি আমি আগুৱাই যাম। বিট কি দামত বিক্ৰী হৈছে, তাৰপিছত আমি বাকীসমূহ পাচলি কি দামত বিক্ৰী হৈছে জানিবলৈ চেষ্টা কৰিম।
জলকিয়া কিয় জিকা ভোল বিভিন্ন যে পাচলি ইয়াতে লৈ হয় বিন বিন কি দাম বিন বিনা মানা বিন মানে কার 30 30 30 আৰু কি লৈ আহিছে জিকা 20 20 টকা 20 20 টকা 20 20 টকা দামৰ জিকা বিক্ৰী হৈ আছে আমি আগুৱাই যাম যিহেতু এইখন বজাৰত দৰঙৰ বিভিন্ন প্ৰান্তৰ যি কৃষকসকলে পাচলি বিক্ৰী কৰিবৰ কাৰণে লৈ আহে আৰু আমি দেখিছোঁ বেঙেনা কি দামত বিক্ৰী হৈছে বেঙেনা কি দামত বিক্ৰী হৈছে বেঙেনা বেঙেনা কি দামত বিক্ৰী হৈছে বেঙেনা ভাই কি দাম ব্যৱসায় কি দাম দি আছে ব্যাপারে 30 টাকা 20 টাকা কইতেছে 30 টাকা দি আছে 30 টাকা কম গোবা যা গাছ তলে যাবি আগে যাম এ কইলে দিছ এখন পাচলি বাজার আর কি লৈ আছে এটা কি লৈ আছে কিরা 20 টাকা 22 টাকা 20 টাকা 22 টাকা এয়া কৃষকৰ মত আমি ব্যৱসায়ীসকল আছে ব্যৱসায়ীসকলক কথালৈ চেষ্টা কৰিম প্ৰথমে দেখুৱাই লৈছোঁ এয়া আচলতে দৰঙৰ বালুগাঁও বজাৰৰ দৃশ্য আৰু এইখন বালুগাঁও বজাৰতেই দৰঙৰ বিভিন্ন ফণ্ডৰ পৰা কৃষকসকলে পাচলিসমূহ লৈ আহে বিলাহী এ 15-16 এরকম বেচা হয়েছে কিমান বিচারি আছে আমরা বেচলাম তো 17 টাকা করে দুই পেটি হ্যাঁ ফুন্ডুলি অকল ব্যৱসায় তিতাকেৰেলা কিমান দাম কৈছে তিতাকেৰেলা 35 টকা দাম কত আছে 35 টকা 35 35 টকা 35 টকা কি কি লৈ আছে আপুনি বল লৈ আছো বল 12 টকা আজি দামটো কম হৈছে আজি কম হৈছে অলপ পুনৰ দেখুৱাইছোঁ এইখন বজাৰ দৃশ্য ব্যৱসায়ীসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু এইখন বজাৰৰ পৰাই ব্যৱসায়ীসকলে বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ বিক্ৰীৰ কাৰণে লৈ যায় দেখুৱাইছোঁ মঙলৈ নিকটৱৰ্তী খাৰুপেটীয়াৰ দাদা ব্যৱসায়ীসকলে বহুত দামত বিক্ৰী কৰা বুলি দিনক কৈ আহিছে ইয়াতে কিনিব লাগে বেছি কিমান দামত কি কি দৰত কিনি আছে আপুনি সেই বিষয়ে আপুনি জানিব বিনছ কিনি আছো 45ত বেগেনা 35 জলকীয়াটো 50 প্লাছ ইয়াতে জেনেৰেল জলকীয়াটো 50 দামটো যে গুৱাহাটীত গৈ বেছি হয় কি কাৰণ বেছি হয় সেইটো গুৱাহাটীত কি হয় আপোনাৰ ইয়াৰ পৰা 3 টকা গাড়ী ভাড়াই হয় ইয়াতে 2 টকা লেবাৰ খৰচ আছে এইখিনিলৈকে হয় লেবাৰ খৰচ বা যাতায়াতৰ খৰচ এটা আছে ঘৰত কারণ এই যে হিমন্ত সরকার পুলিশের খরচাটুয়ে বেশি কি কব তাতে সবতে দিব লাগে সরু বাহনের কারণে 18 কুইন্টেল হেৰি বনাইছে পাসিং বনাইছে ইহতে যদি অল্প বেশি লৈ যায় 20 কুইন্টেল লৈ যায় তেতিয়াই দিব লাগে 20 কুইন্টেলত নুপোষায় গাড়ির মানে গাড়ি যদি খরচ হয় হিসাবত নুপোষায় নুপোষায় গাড়ি মালিক নুপোষায় আপনাদের কি কি আজি কি কি ললে মই বিনস বিনস জলকিয়া কলেকে যাব মোটো যাব ওয়েস্ট বেঙ্গল গুৱাহাটীলৈকে লৈ গ'লে আপোনালোকৰ মই গুৱাহাটীৰ কথা গম নাপাওঁ সঠিককৈ বাহিৰলৈকে লৈ যাওঁ নিশ্চয়কৈ এইসকল ব্যৱসায়ী এইসকল ব্যৱসায়ী আৰু এইসকল ব্যৱসায়ী আচলতে ৰাজ্যতে নহয় ৰাজ্যৰ বাহিৰলৈকেও পাচলিসমূহ বিক্ৰীৰ কাৰণে লৈ যায় ব্যৱসায়ীসকল আছে আমি কথা পাতিবলৈ চেষ্টা কৰি যাম ব্যৱসায়ীসকল কৃষকসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰি যাম এইখন বজাৰত আচলতে কি ধৰণে কি দৰত পাচলিসমূহ বিক্ৰী হৈ আছে বান্ধাকবি দেখিছোঁ বান্ধাকবি পুনৰ দেখুৱাইছোঁ এইখন পাচলি বজাৰ আৰু এইখন পাচলি বজাৰৰ পৰাই পুনৰ কৈছোঁ যে পাচলি বজাৰৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে এই উৎপাদিত যিসমূহ পাচলি বিক্ৰী হৈ আহিছে কিন্তু এইসকল যিসকল কৃষক তেওঁলোকে কিন্তু উচিত মূল্য তেওঁলোকে নোপোৱাৰ বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈ আছে এয়া ফুলকবি দাম ধৰি আছে ফুলকবি আনিছে ফুলকবি ফুলকবি 50 টকা
কি দামত বিক্রি হয়েছে এটা এটা 50 টাকা 50 টাকা দর আর কি আনছে টিয়া আনিছো টিয়া আনিছে হ্যাঁ বান্ধাকবি আপনি আনছে না বান্ধাকবি বান্ধাকবি আনছে না এই আনিছে বান্ধাকবি 6 টাকা 5 টাকা 6 টাকা বিক্রি হয়েছে বিলেই 12 টাকা বিলেই 12 টাকা 13 টাকা বিলেই 12 টাকা আপনি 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 ব্যবসায়ী বাজার 12 13 টাকা বাজার আপনি আপনি ব্যবসায়ী নাকি হ্যাঁ কি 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 সবজি ললে আপনি কসো আজি মক কি কি সবজি ললে আমি কি ললে আমি সবই লও আমি কি লইছে আমি বিলাই লও টিয়া লও আর জিকা লও ভুল ফুলকপি ভুল জলকিয়া বিনস সবই লও ইত্যাদি সবই লও আমি কই লগে লই যাই আমি গুয়াহাটি লই যাও গুয়াহাটির দাম তো ইয়াতকে বহুত 3 গুণ 4 গুণ হই যায় কি হবে সবজির কোন আপনালোকে যে নিউজ করি থাকে সবজির কিন্তু কোন পলিটিক্স নয় কিন্তু দাম তো বেশি হয় কি হয় কারণ দাম মানে কি খরচ কি ধরনের খরচ আপনালোকে হেৰি কৰক আপনালোকে মিডিয়া হয়তো আপনালোকে আমাৰ এই সবজি লৈ আপনি হেতালি নেখিলিব কারণ জানে যে সবজিটো যোৱা 3 দিন আগত আমি ঝিকা কিনিছো 35 টাকা 36 টাকা আপনি যে কৈছে যে গুৱাহাটীৰ দাম বেছি এই যুগত এই টাইমত দাম ইয়াতে যে কি সকলে দাম তো কম পাই আছে তো লোকে কৈছে দাম তো কম পাই আছে আরে বেছি কলে নহব নহয় দাম কই কম পাই আছে গেম কি হকে দাম কম নাপাই নহয় সবজির ব্যাপার করক আপনি গুয়াহাটি লো যাক অন্য অন্য আপনার অন্য শিলচর লো যাক কি কয় শিবসাগর যোরহাট আপনি ডিমাপুর ডিমাহাস আপনি লয় যাক আপনি ব্যাপার করক কিমান টাকা দিনত হাজিরা হয় তেতিয়া আপনালোকে গম পাব যে এই সবজি ব্যাপারটো কেনেকুয়া কারণ গুয়াহাটি কত বিক্রি করে আপনি আমি গুয়াহাটি ব্রহ্মপুত্র বাজারত বিক্রি করো আমি হ্যাঁ মানে পাইকারি দরত বিক্রি করো আমি পাইকারি দরত বিক্রি করো এটা যদি আমি বিলাহি যদি তাহলে গুয়াহাটি লেগে লৈ যাব লগা হয় এটা যদি দাম হয় তারকে কিমান টাকা বেশি দরত বিক্রি করে আপনি আমি কেলুত পার কিলো তো আমি 10 টাকাকে বেশি বিক্রি করি 10 টাকা পার কিলো 10 টাকা বেশি করি হ্যাঁ এই সকল ব্যবসায়ী তেলকে আসলে প্রতিখন রাজ্যের বিভিন্ন প্রান্তলকে ব্যবসায়ী সকলে এইখন বাজারৰ পৰাই পাচলি সমূহ লৈ যায় তেলকে ইতিমধ্যে উল্লেখ কৰিছে যে বিভিন্ন খৰচ আছে এই খৰচ তেলকে বহন কৰিব লগা হয় যাৰ কাৰণে পাচলিৰ মূল্য এইখন বাজারৰ পৰা অন্য স্থানলৈকে লৈ গলে সেই খৰচ তেলকে বহন কৰিব লগা হয় যাৰ কাৰণে মূল্য বৃদ্ধি হয় ধন্যবাদ জনাইছো অকল ব্যৱসায়ী আৰু এইখন ব্যৱসায়ী আসলে কৃষকসকলৰ উৎপাদিত সামগ্ৰীসমূহ ক্ৰয় কৰি লৈ যায় বিশেষকৈ আমি আগুৱাই যাম কথা পাতি চেষ্টা কৰি যাম কৃষকসকলৰ সৈতে কি আনিছে এটা ভেন্দি কি দাম কৈছে ভেন্দি 8 টকা দাম হৈ আছে 8 টকা 7 টকা 6 টকা মই ভেন্দি আনিছোঁ জিকা আনিছোঁ জিকা 15 টকা কয় আৰু ভেন্দি 7 টকা 8 টকা কয় নিশ্চয়কৈ এইসকল কৃষক যিসকল কৃষকে আচলতে অধিক পৰিশ্ৰম কৰি তেওঁলোকে খেতি কৰি আহিছে কিন্তু আচলতে এইসকল কৃষকৰ বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈ আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ যেতিয়া ৰপ্তানি কৰা হয় তেতিয়া কিন্তু পাচলিৰ মূল্য অধিক হয় কিন্তু এইসকল কৃষকে কিন্তু সেই মূল্য তেওঁলোকে নাপায়।